Hello everyone, Opus the Kitchen le apunaloko hokoloke swagatam janaisu aje an eti notun recipe apunalokor osorole loi ahisu aje moi banam chicken chowmein gutike ahok ami banabole arambho koru moi kerahi ekhonot pani di disu aru etia yate di disu nimok etia moi yate di dim chowmein khinio etia ekhini thaki disu ya sab utol ahibo dhorise chowmein kini iman bisi hijabo nalage ami 80-90% he hijabo lagibo chowmein kini moi apnalokok dikhoi disu ya sab olop kesa ase enekua hebo lage kutike ekhini ami etia nomailom moi sikibo babe sikuni ekhon loisu eta moi chowmein kini sikilom ভালদৰে পানীখিনি নিগৰাই লৈছো এটা এখিনি ঠাণ্ডা হবলৈ থৈ দিম আপোনালোকে ফেনৰ তলত থ'ব পাৰে এটা মই চিকেন লৈছো চিকেনখিনি এন্দৰে হৰু হৰুকৈ কাটি লৈছো এটা মই ইয়াতে দি দিছো অলপ নিমখ আৰু দিছো অলপ গৰমৰিচৰ গুৰি আঠা চামচ ৰঙা জলা গুৰিও দি দিছো আৰু দিছো হৰু চামুচৰে এক চামুচ ডাৰ্ক সয়া সস এটা এখিনি আমি ভালদৰে মিক্স কৰি লম এয়া আমাৰ হৈ গ'ল এটা এখিনি মই সাইডত থৈ দিছো আৰু লৈছো দুটা কণী এটা মই ইয়াতে অলপ নিমখ দি দিছো আৰু গৰমৰিচৰ গুৰি অলপ দি দিছো এটা এখিনি ভালদৰে মিক্স কৰি লম এয়া চাওক আমাৰ এখিনিও হৈ গ'ল মই তিনি কোহা নহৰু লৈছোঁ নহৰুখন এন্দৰে সৰু সৰুকৈ কাটি লৈছোঁ আৰু মিডিয়াম চাইজৰ পিঁয়াজ এটা লৈছোঁ বিন লৈছোঁ আৰু কবি লৈছোঁ আৰু মিডিয়াম চাইজৰ কেপচিকাম এটা লৈছোঁ আৰু এটা গাজৰ লৈছোঁ মই কেৰাহী এখন গৰম হ'বলৈ দিছোঁ আৰু ইয়াতে অলপ তেল দি দিছোঁ মই প্ৰথমে কণীখিনি ভাজি ল'ম এতিয়া মই কণীখিনিও দি দিছোঁ কণীখিনি হাই ফ্লেমত ভাজিব এয়া চাওক আমাৰ কণীখিনি ভজা হৈ গ'ল এতিয়া মই প্লেট এখনত নমাই ল'ম এতিয়া মই আৰু অলপ তেল দি দিছোঁ এতিয়া আমি মাংসখিনি ভাজি ল'ম মাংসখিনি আমি হাই টু ল' ফ্লেমত ভাজিম এয়া চাওক আমাৰ মাংসখিনিও ভজা হৈ গ'ল এতিয়া মই মাংসখিনি প্লেট এখনত উলিয়াই ল'ম এতিয়া মই আৰু অলপ তেল দি দিছোঁ এতিয়া মই নহৰুখিনিও দি দিছোঁ পিঁয়াজখিনিও দি দিছোঁ এতিয়া এইখিনি অলপ সময় ভাজি ল'ম এতিয়া বাকীখিনিও দি দিম এতিয়া এইখিনি গেছটো হাই ফ্লেমত ৰাখি ভাজি ল'ম ইমান বেছিকৈ সিজাব নালাগে জাষ্ট যিটো ইয়াৰ কেঁচা গোন্ধ থাকে সেইটো যোৱাকৈ ভাজিলে হ'ব এতিয়া মই ইয়াতে অলপ নিমখ দি দিছোঁ নিমখখিনি ইমান বেছিকৈ দি নিদিব কাৰণ আমি আগতে চাওমিনত দি দিছোঁ এতিয়া মই ডাঙৰ চামুচেৰে দুই চামুচ ডাৰ্ক চয়া চচ দি দিছোঁ ডাঙৰ চামুচেৰে আঠা চামুচ গ্ৰীণ চিলি চচ দি দিছোঁ
এতিয়া আৰু ইয়াতে দি দিম ডাঙৰ চামুচৰে আধা চামুচ হোৱাইট ভিনেগাৰ আৰু দিছো ডাঙৰ চামুচৰে দুই চামুচ টমেটো কেচাপ এটা এখিনি ভালদৰে মিক্স কৰি লম গেছটো হাই ফ্লেমত ৰাখি এখিনি ভালদৰে মিক্স কৰি লব এয়া চাওক আমাৰ এখিনি হৈ গ'ল এতিয়া মই ইয়াতে চাওমিনখিনি দি দিম এয়া দেখিছেনে চাওমিনখিনি কি ধুনীয়াকৈ এটা এটা হৈছে এতিয়া দিম পাস্তা মছলা আৰু কণী আৰু চিকেনখিনিও দি দিম এতিয়া এইখিনি আমি ভালদৰে মিক্স কৰি ল'ম চাওমিনখিনি ফ্লেভাৰ নথকা তেলতহে বনাব গেছটো হাই ফ্লেমত ৰাখি এইখিনি আমি বনাম এয়া আমাৰ চিকেন চাওমিন হৈ গ'ল এতিয়া মই প্লেট এখনত উলিয়াই লৈছোঁ এয়া চাওক আমাৰ চিকেন চাওমিন খাবলৈ ৰেডি সঁচাকৈ খাবলৈ বহুত বেছি টেষ্টি হৈছিলে আপোনালোকেও এবাৰ এনেদৰে বনাই খাবচোন সঁচাকৈ বহুত বেছি টেষ্টি হয় গতিকে আপোনালোকে যদি মোৰ এই ৰেচিপিটো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যদি আপোনালোকে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ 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 ছাবস্ক্ৰাইব কৰি দিব বাই বাই